নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আপোনালোকক SKG YT নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজি মই আপোনালোকলৈ কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটো হৈছে বেহাৰবাৰী আউটপোষ্টৰ বিষয়ে। আপোনালোকে যতীন বৰাক বেহাৰবাৰী আউটপোষ্টত দেখা পাব। নিশিতা গোস্বামী আৰু যতীন বৰাই একেলগে এটা এপিছ'ড শ্বুটিং কৰিছে আৰু ৰত্নাকৰৰ প্ৰমোশ্যনৰ কাৰণে এই এপিছ'ডটো শ্বুটিং কৰা হৈছে। এই সম্পৰ্কে যতীন বৰাই কি কয় আহক আমি শুনি লওঁ। আমাৰ কথাটো কি হৈছে, বেহাৰবাৰী আউটপোষ্ট চিৰিয়েলখন যথেষ্ট পপুলাৰ। চ' আমি গোটেই আৰ্টিষ্টখিনিক লৈ, মই ৰত্নাকৰ পৰিয়ালে, আমি তাত অভিনয় কৰিছোঁ এটা প্ৰমোশ্যনৰ কাৰণে। আৰু যথেষ্ট পপুলাৰ চিৰিয়েল এখনত আমি অংশগ্ৰহণ কৰিলে আৰু মানুহৰ ছবিখনৰ প্ৰতি এটা আগ্ৰহ হ'ব, সেইটো ভাবি আমি কৰিছোঁ। ইতিমধ্যে সেই বিশেষ এপিছ'ডটো শ্বুটিং কৰা হৈ গৈছে আৰু নিশিতা গোস্বামীয়ে এই এপিছ'ডটোত ডাবল ৰোল কৰিছে বুলিও ক'লে। ৰত্নাকৰ এইবাৰ আচলতে বেহৰবাৰী আউটপোষ্টত আহিছে আৰু ডাবল ৰোল মই এবাৰ প্লে কৰিছোঁ। যিহেতু 11 অক্টোবৰত মুক্তি পাব ৰত্নাকৰে আৰু এতিয়া ৰত্নাকৰক লৈ আশাবাদী সমূহ ৰত্নাকৰ পৰিয়াল। আমি ভবাতকৈ যথেষ্ট সঁহাৰি পাইছোঁ, য'ত য'ত গৈছোঁ প্ৰমোশ্যনৰ কাৰণে আশাবাদী যায়। 11 তাৰিখে যিটো অক্টোবৰ ছবিখন ৰিলিজ হ'ব, আমি যথেষ্ট আশা। বন্ধুসকল, দ্বিতীয়টো নিউজ হৈছে কাঞ্চনজংঘাৰ বিষয়ে। ইতিমধ্যে কাঞ্চনজংঘাৰ অন্য এটা ভিডিঅ' ছঙে মুক্তি পালে, যাৰ নাম হৈছে কাঞ্চনাৰ দোলা। আৰু এই গানটো যথেষ্ট দুখজনক আৰু ই 13 ঘণ্টাতে 1.5 লাখতকৈও অধিক ভিউজ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। আৰু আপোনালোকে যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আমাৰ চেনেল SKG YT নিউজত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। আজিলৈ ইমানেই, ধন্যবাদ, জয় হওক।